বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। শিৱসাগৰ, গোলাঘাটৰ পিছত এইবাৰ যোৰহাটত 13টাকৈ দল সংগঠনে একত্ৰিত হৈ এইবাৰ অবৈধ বাংলাদেশীৰ লগতে বহিৰাগতক এইবাৰ হুংকাৰ প্ৰদান কৰিছে। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। 13টাকৈ খিলঞ্জীয়া সংগঠন একত্ৰিত হৈ বাংলাদেশী আৰু বহিৰাগতক হুংকাৰ, আচলতে অবৈধ সন্দেহযুক্ত বাংলাদেশী হুংকাৰ প্ৰদান কৰিছে। খিলঞ্জীয়াৰ দাবী নামানিলে উজনিত থাকিব নোৱাৰিব বহিৰাগত ব্যৱসায়, উজনি অসমৰ পৰা নামনিলৈ মিয়া যাবই লাগিব বুলি এবাৰ 13টা যি খিলঞ্জীয়া সংগঠন তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে। মিয়াক সংৰক্ষণ দিয়া বহিৰাগত ব্যৱসায় ঘৰৰ পৰা চুচুৰাই অনাৰ হুংকাৰ প্ৰদান কৰিছে। 13টাকৈ খিলঞ্জীয়া সংগঠন একত্ৰিত হৈ যোৰহাটত গঠন খিলঞ্জীয়া ঐক্য মঞ্চ, বহিৰাগত বনিয়াক বিক্ৰী কৰিব নোৱাৰিব খিলঞ্জীয়াৰ ভূমি, এই সিদ্ধান্ত গ্ৰহণ কৰিছে যোৰহাটত 13টাকৈ সংগঠনে। চৰকাৰী বেচৰকাৰী সকলো কাৰ্যালয়ৰ প্ৰতিষ্ঠানত ব্যৱহাৰ হ'ব লাগিব অসমীয়া ভাষা। বাংলাদেশী চিনাক্ত কৰি ভাৰতীয় আইন প্ৰণয়নৰ দাবী খিলঞ্জীয়া ঐক্য মঞ্চৰ, বহিৰাগতক মাটি বিক্ৰী কৰা সম্পূৰ্ণৰূপে বন্ধ কৰাৰ দাবী জনাইছে। শীঘ্ৰে চৰকাৰক ভাৰতীয় আইন বলবৎ কৰাৰ দাবী খিলঞ্জীয়া ঐক্য মঞ্চৰ, টুকলাই নদীত বহিৰাগত আগ্ৰাসন শীঘ্ৰে বন্ধ কৰক প্ৰশাসনে, এয়া দাবী জনাইছে প্ৰশাসনলৈ। 13টাকৈ খিলঞ্জীয়া সংগঠনে এইবাৰ একত্ৰিত হৈছে যোৰহাটত, বাংলাদেশী বহিৰাগতক এইবাৰ হুংকাৰ প্ৰদান কৰিছে। খিলঞ্জীয়াৰ দাবী নামানিলে উজনিত থাকিব নোৱাৰিব কোনো বহিৰাগত ব্যৱসায়, লগতে বহিৰাগত ব্যৱসায়ে যিসকল সন্দেহযুক্ত নাগৰিকক তেওঁলোকে স্থান দিছে তেওঁলোকক চোচৰাই অনাৰ হুংকাৰ প্ৰদান কৰিছে। লগতে উজনিৰ পৰা নামনিলৈ সন্দেহযুক্ত মিয়া যাবই লাগিব বুলি এবাৰ তেওঁলোকে সংবাদমেলৰ জৰিয়তে সদৰি কৰিছে। বিগত সময়ছোৱাত দেখা পোৱা গৈছিল যে শিৱসাগৰ, শিৱসাগৰৰ পিছত গোলাঘাট, গোলাঘাটৰ পিছত এতিয়া যোৰহাটত 13টাকৈ খিলঞ্জীয়া ঐক্য মঞ্চই এইবাৰ তেওঁলোকে একত্ৰিত হৈ খিলঞ্জীয়া ঐক্য মঞ্চৰ নামেৰে একত্ৰিত হৈছে। আৰু তাৰ পাছতে তেওঁলোকে এইবাৰ বহিৰাগতৰ লগতে অবৈধ নাগৰিকৰ বিৰুদ্ধে হুংকাৰ প্ৰদান কৰিছে। আৰু যিসকল অবৈধ নাগৰিক যোৰহাটত আছে তেওঁলোক নামনিলৈ যাবই লাগিব বুলি তেওঁলোকে মন্তব্য কৰাৰ লগতে, বহিৰাগত ব্যৱসায়ে যদি ব্যৱসায় কৰিব বিচাৰিছে তেন্তে খিলঞ্জীয়াৰ কথা শুনিবই লাগিব বুলি কৈছে। লগতে বহিৰাগতক খিলঞ্জীয়াৰ মাটি বিক্ৰী নকৰিবলৈ এবাৰ তেওঁলোকৰ ফালৰ পৰা আহ্বান জনাইছে। আৰু উজনিৰ পৰা নামনিলৈ মিয়া যাবই লাগিব বুলি ইতিমধ্যে তেওঁলোকে সংবাদমেলৰ জৰিয়তে সদৰি কৰিছে। এইবাৰ আমি পোনে পোনে তেওঁলোকৰ সংবাদমেলৰ কিছু কিয় অংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আজি আমাৰ যোৰহাটৰ বিভিন্ন দল সংগঠন একত্ৰিত হৈ যি খিলঞ্জীয়া ঐক্য মঞ্চ বুলি গঠন হৈছে, আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ অনাগত সময়ত খিলঞ্জীয়াৰ স্বাৰ্থত আমাৰ বিশেষকৈ যোৰহাটত ভূমি আইন, যিটো আমাৰ ভূমি বেচা কিনা সম্পূৰ্ণ বন্ধ কৰিছোঁ, আমি সকীয়াই দিছোঁ চৰকাৰকো যাতে আমাৰ যোৰহাটত কোনো ভূমি এই বহিৰাগত হাতত গতাই দিব নোৱাৰে। আৰু দুই নম্বৰ কথাটো হ'ল কি, আমাৰ এই খিলঞ্জীয়া ঐক্য মঞ্চই সদায় চকু ৰাখিব, অকল আমাৰ কোনো দল সংগঠনে ক্ৰেডিট ল'বলৈ বুলি এই মঞ্চটো হোৱা নাই, প্ৰয়োজন হৈছে যে যোৰহাটত এটা ঐক্য মঞ্চৰ প্ৰয়োজন হৈছে। গতিকে এই ঐক্য মঞ্চৰ সকলো নেতৃত্বৰ আলোচনাত সিদ্ধান্ত মৰ্মে আমি অনাগত সময়ছোৱাত কাৰ্যসূচী হাতত ল'ম। আৰু আমাৰ ইতিমধ্যে কৈ গৈছে যে টোকোলাই নদীখনৰ ওপৰত যি বহিৰাগতৰ আগ্ৰাসন, সেই আগ্ৰাসন সোনকালে বন্ধ কৰক, জিলা প্ৰশাসনক আমি সকীয়াই দিছোঁ, নহ'লে অনাগত সময়ত আমি এই যিসকল খিলঞ্জীয়াৰ মানে এই টোকোলাইখনৰ আগ্ৰাসন হৈছে, এই আগ্ৰাসন আমি খিলঞ্জীয়া ঐক্য মঞ্চই বিহিত ব্যৱস্থা গ্ৰহণ কৰোঁ, তাৰ কাৰণে আমাৰ খিলঞ্জীয়া ঐক্য মঞ্চ জগৰীয়া নহয়। গতিকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ মিডিয়া চেলকো, কাৰণ আপোনালোকৰ সহযোগিতাৰে আমাৰ অসমীয়া অস্তিত্ব, যোৰহতীয়াৰ অস্তিত্ব ৰক্ষাৰ বাবে সহযোগিতা আপোনালোকেও আগবঢ়াওক। আমাৰ যি জীয়ৰী বোৱাৰী অনাগত সময়ত আমাৰ যি প্ৰজন্ম, সেই প্ৰজন্মক যাতে আমি ৰক্ষা কৰিব পাৰোঁ, অনাগত দিনসমূহত এনেকুৱা পৰিস্থিতি হ'বগৈ পাৰে যাতে আমাৰ জীয়ৰী বোৱাৰীবিলাক ৰাস্তাই যাবলৈ ভয় লগাৰ এটা পৰিৱেশ হৈছে। গত দিনসমূহত আপোনালোকে দেখিছেই যে আমাৰ জীয়ৰী বোৱাৰীবিলাকৰ আক্ৰমণ চলাইছে, বিভিন্ন অসমৰ বিভিন্ন স্থানত আমাৰ জীয়ৰী বোৱাৰীবিলাকক
যি যৌন নির্যাতন চলাইছে তার প্রতি আমি সকিয়াই দিছো। যদি সরকারের হাততে গোটেই প্রশাসন যন্ত্রটা আছে, তেখেত সকলে কি চকুমুদা কলি ভাও ধরে লোকের হাতলে হেৰি দুঃখ ঠেলি আছে। মিয়ার কথাটো আহিছে, মিয়া আমার ইতিমধ্যে গর্জন আরম্ভ হয়েছে শিবসাগরের পরাই যে মিয়া আমার অজনী অসমের যাবই লাগিব, কারণ যখন ব্যবসায়িক বা বনিয়ায় এই মিয়াসকলক সংরক্ষণ দি আছে তেখেতসকলক আমি ঘরের চোচরাই চোচরাই হলেও আমি বাহির করিম। গতি আহ্বান জানাইছো এই মিয়াসকল যাতে আমার উজনি অসমের নামনি অসমলে যাও। মুখ্যমন্ত্রী মহোদয়কে আহ্বান জানাইছো, আপনার হাতত গোটেই আইন ব্যবস্থাটা আছে, আপনি করব নোৱাৰা কাম একো নাই, কিয় আপনি চকুমুদা কুলি ভাও ধরে পেলায় হিন্দু মুসলিম করে আছে? আমার সেই হিন্দু মুসলিমের যুদ্ধখন বাদ দি আপনার হাতত গোটেই পাওয়ার আছে, গতি আপনি অনাগত সময় দেখুক, আপনি দেখুক ছাব্বিশর যদি মুখ্যমন্ত্রী হবলে মন আছে আপনি তেনেহলে আপনি দেখুক যে অসমিয়া খিলঞ্জিয়ার স্বার্থত কাম করে দেখুক, নহলে অনাগত সময় আপনি বেলেগ পরিণাম ঘটিবলৈ দেখিবলৈ সম্মুখীন হব। ছাব্বিশর ইলেকশনলে আপনি সাজু হয়ে থাকুক নহলে। আজি যোরহাটত খিলঞ্জিয়ার অস্তিত্ব রক্ষার ক্ষেত্রত যে জাতির মাটির ভেটি রক্ষার স্বার্থত আমি খিলঞ্জিয়ার যিমানবিলাক দল সংগঠন আছে সকলো আমি একত্রিত হয়েছো। আর একত্রিত প্রচেষ্টাত আজি আমি এটা নামাকরণ করেছো যে খিলঞ্জিয়া ঐক্য মঞ্চ। আর খিলঞ্জিয়া ঐক্য মঞ্চর যোগেদি আজির তারিখত আমার যোরহাটর যেটো প্রাপ্য অধিকার, যে আইনিগতভাবে যেটো প্রাপ্য অধিকার, যে প্রথম কথাটো হয়েছে সকলবিলাক কই আপনাদের শেষ করব নোৱাৰো। আমি ইতিমধ্যে জেলা প্রশাসনক স্মারকপত্রর যোগেদি এটা সেই সময় নির্ধারণ করে দিম। সেই সময়ের নির্ধারিত ভিত্তিত খিলঞ্জিয়ার অস্তিত্ব রক্ষার ক্ষেত্রত যোরহাটত যেটো আমার প্রাপ্য অধিকার, সেই প্রাপ্য অধিকার আজি আমার যোরহাটর বিভিন্ন দল সংগঠন একত্রিত হয়ে যে খিলঞ্জিয়া ঐক্য মঞ্চ বলে গঠন হয়েছে আমি সকলকে ধন্যবাদ জ্ঞাপন করছি, কারণ অনাগত সময়ত খিলঞ্জিয়ার স্বার্থত আমার বিশেষকৈ যোরহাটত ভূমি আইন যেটো আমার ভূমি বেচা কিনা সম্পূর্ণ বন্ধ করেছো, আমি সকিয়াই দিছো সরকারকো যাতে আমার যোরহাটত কোনো ভূমি এই বহিরাগত হাতত গতাই দিব নয়। আর দুই নম্বর কথাটো হল কি, আমার এই খিলঞ্জিয়া ঐক্য মঞ্চয় সদায় চকু রাখব, অকল আমার কোনো দল সংগঠনে ক্রেডিট নবলে বলে এই মঞ্চটা হওয়া নাই, প্রয়োজন হয়েছে যে যোরহাটত এটা ঐক্য মঞ্চর প্রয়োজন হয়েছে। গতি এই ঐক্য মঞ্চর সকলো নেতৃত্বর আলোচনাত সিদ্ধান্ত মর্মে আমি অনাগত সময়সত কার্যসূচী হাতত লম। আর আমার ইতিমধ্যে কই গেছে যে টোকলাই নদীখনের উপর যি বহিরাগতর আগ্রাসন সেই আগ্রাসন সোনকালে বন্ধ করক, জেলা প্রশাসনক আমি সকিয়াই দিছো, নহলে অনাগত সময় আমি এই যখন খিলঞ্জিয়ার মানে এই টোকলাইখন আগ্রাসন হয়েছে এই আগ্রাসন আমি খিলঞ্জিয়া ঐক্য মঞ্চয় বিহিত ব্যবস্থা গ্রহণ করো, তার কারণে আমার খিলঞ্জিয়া ঐক্য মঞ্চ জগরিয়া নয়। গতি আমি ধন্যবাদ জ্ঞাপন করছো মিডিয়া সেলকো, কারণ আপনার সহযোগিতার আমার অসমিয়া অস্তিত্ব যোরহাটিয়ার অস্তিত্ব রক্ষার সহযোগী।